ঋতুপন ব্লগলৈ স্বাগতম জানাইছোঁ। গুৱাহাটীৰ পৰা ব্লগটো আৰম্ভ কৰিছোঁ। বৰ্তমান মই গুৱাহাটীত আছোঁ, দাদাৰ ৰুমত। কাম এটাত আহিছোঁ, ৰাতিপুৱা পালোহি। এতিয়া ইয়াৰ পৰা যাম মই যোৰহাট। যোৰহাট তাত অলপ কাম আছে, কাম কৰি ঘৰলৈ যাম। মোৰ লগত আছে টমি। টমি টমি হাই কৈ দিওঁ, হাই হাই টমি টমি। ভাতটো খাইলো। ঘৰৰ গৈ আছোঁ, দাদাই কিবা বাগান খুলিছে, পকেটত চাওঁগৈ। আৰু কি ওলাইছে? বেঙেনা লাগিলে ক'ব দিয়ে আপোনালোকক, এটা দুটা লাগি আছে বাৰু। এয়া কি ওলকবি নি? এয়া কচু। এইজোপা কি বগৰী? জলকীয়া কিনিবই নালাগে, ইয়াৰ পৰা ল'বি, চিঙি খাবি। ভাল বস্তু এজোপা, গছ এজোপা আছে, জলক তোমাৰ জেতুকা, তিতাকেৰেলা লাগি আছে, ওলকবি, এইটো খাব পৰা হৈছে আৰু। ধুনীয়াকৈ চৰ্টৰ ওপৰত খেতি কৰিছে। এইটো বিলাহী লাগি আছে, এয়া গাজৰ, দেখাই দিছোঁ আপোনালোকক। এইটো বেঙেনা লাগি আছে, জলকীয়াও লাগি আছে, এইফালে আপোনাৰ এজোপা নেমু লগা নাই বাৰু, এজোপা আম, বিলাতী আম, চাওক ভিউটো কি ধুনীয়া লাগিছে। এতিয়া মই আছোঁ নাৰায়ণগীত, নাৰায়ণগীত আছোঁ, দাদাৰ ৰুমত আহিলোঁ।